এজাক বৰষুণ, বৰষুণ, বৰষুণ। ভাবিছিলোঁ তুমি আহিবা বুলি সেই শীতৰ বৰষুণ জাকৰ লগত। কালি আবেলিও আহিছিল সেই বৰষুণ জাক, কিন্তু তুমি নাহিলা। তোমাৰ অপেক্ষাৰত হৈ আছিল, তোমাৰ বাবে বাৰে বাৰে বাট চাই আছিল ৰোমাঞ্চকৰ অনুভূতিবোৰে। আকাশৰ ডাৱৰবোৰে অভিমান কৰে জানা তুমি নহাৰ বাবে। পশ্চিমৰ আকাশখনেও মোক প্ৰশ্ন কৰে জানা তুমি বাৰু নাহিবা নেকি। কিন্তু কিন্তু মোৰ বিশ্বাস, দৃঢ় বিশ্বাস, তুমি আহিবা এদিন। মেঘৰ গাজনি নাইবা বিজুলীৰ তীক্ষ্ণ পোহৰৰ ৰহন খানি। তোমাৰ অনুপস্থিতিটো আজিকালি মই হাঁহিবলৈ শিকিছোঁ নহয়। তোমাৰ অনুপস্থিতিটো আজিকালি মই কবিতা লিখাৰ অভ্যাস কৰিছোঁ নহয় জানা। সেয়েহে ভাবিলোঁ আজিৰ বৰষুণ জাকত আকৌ এটাৰ কবিতাকে লিখাৰ চেষ্টা কৰোঁ, যাৰ নাম দিম এজাক বৰষুণ।